শোণিতপুর জেলার জামুগুৰিহাটৰ পূব মুৰাদল গাঁও পঞ্চায়েতৰ উদ্যোগত চতিয়া বিধানসভা সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ নিৰ্দেশ মৰ্মে বিভিন্ন অঞ্চলৰ হোম কোৱাৰেণ্টাইনত থকা প্ৰায় 26 ঘৰ পৰিয়ালক খাদ্য সামগ্ৰী টোপলা বিতৰণ কৰা হয়। প্ৰতিটো কোভিড আক্রান্ত পৰিয়ালৰ পদুলিয়ে পদুলিয়ে গৈ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে খাদ্য সামগ্ৰী টোপলা বিতৰণত উপস্থিত থাকে গাঁও পঞ্চায়তৰ সভানেত্ৰী ৱাৰ্ড সদস্যৰ লগতে অন্যান্য কেইবাগৰাকীও নেতাকৰ্মী। বিধায়কগৰাকীৰ এনে পদক্ষেপৰ বাবে সমষ্টিবাসীয়ে শলাগ লৈছে। জামুগুৰিহাটৰ প্ৰতিবেদক জিচিচি ডিজিটেল।